নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ মৰম চেনেহবোৰ বিচাৰি মই পুনৰ আপোনালোকৰ ওচৰলৈ আহিছোঁ যেতিয়া শংকৰদেৱে ধৰ্ম চৰ্চাৰ প্ৰ প্ৰয়াসেৰে ককাক জয়ন্ত আৰু মাধৱক মতাই আনি পিতাকৰ পৰা পোৱা সকলো সম্পত্তি আৰু ৰাজ্যভাৰ তেওঁলোকক গতাই দিয়াৰ মনো কৰিলে তেতিয়া শংকৰদেৱৰ এনে মন্তব্য শুনি জয়ন্ত মাধৱ আৰু বুঢ়ীয়ে খেৰসুতিৰ চিন্তা কৰিছিল জানোচা শংকৰৰ সাংসাৰিক বিষয়বাসনাত অনাসক্ত হৈ বিয়া বাৰু নকৰে সেয়ে জ্ঞাতী বন্ধু সকলোকে মাতি আনি আলোচনা কৰি হৰিক্ষাৰ গুণৱতী ৰূপৱতী কন্যাক সূৰ্যৱতীক শংকৰদেৱলৈ বিয়া কৰাই আনে সংসাৰত আবদ্ধ হৈছিল যদিও শংকৰদেৱে কেৱল সাংসাৰিক জীৱনত লৈ ব্যস্ত থকা নাছিল সামাজিক ও আধ্যাত্মিক জীৱনৰ কামবোৰ সুচাৰুৰূপে পালন কৰি গৈছিল সাঁচিপাত সংগ্ৰহ কৰি শাস্ত্ৰ লিখিছিল নামঘৰত শাস্ত্ৰ অধ্যয়ন কৰি ভক্ত বৈষ্ণৱক ব্যাখ্যা কৰি ব্যখ্যা কৰিছিল নাম কীৰ্তন কৰিছিল ধৰ্মুদ্ধ ৰচনা কৰি অজ্ঞানীক জ্ঞান দিছিলৰ ভূমি ফাঁচি পাত আনা কৰি আছা দেহ তুমি বহুত থান জানা টকা দিয়া দুয়োজন ভাৰী লগে দিল শংকৰৰ বাক্য পাই মাধৱ লৰিল শংকৰদেৱে ককাক মাধৱলৈ চাই ক'লে যে আপুনি বিভিন্ন ঠাইত দৰ্শন কৰিছে বিভিন্ন ঠাই ফুৰিছে দক্ষিণ দিশত সাঁচি গছ আছে সাঁচি গছৰ বাকলি শুকুৱাই তাতেই লিখা মেলা কৰা হৈছিল সেই সময়ত গতিকে শংকৰদেৱে ক ককাক মাধৱক সেই সাঁচি গছ দক্ষিণ ফালে যে পায় সেই কথাটো মাধৱক কৈছিল আৰু লগত দুজন ভাড় কঢ়িওৱা মানুহক আৰু টকা পইচা দি সাঁচি গছৰ শুকুৱাই থোৱা সেই বাকলি আনিবলৈ ক'লে মানে সাঁচি গছ আনিবলৈ ক'লে শংকৰদেৱৰ অনুৰোধ ৰক্ষা কৰি ককাক মাথত যাবলৈ ওলাল শুনা সভা সদকথা আটো অনন্তৰে টেম্বু আনী জানবোৰে শস্য হানি কৰে বৈশাখতে জানবোৰে কৰে শস্য হানি কবে ৰাজ্য তল যায় জানা তাৰ পানী সেই সময়ত টেম্বু আনীজানৰ ওফন্দি উঠা পানীয়ে শস্যবোৰ ক্ষতিসাধন কৰিছিল বহাগতে বানৰ সৃষ্টি হৈ গোটেই বিস্তৰ অঞ্চলত গোটেই বিস্তৰ অঞ্চল পানীৰ তলত দূৰ যায় খেতি বাতিৰ লগতে জীৱ জন্তুবোৰৰো বিলাই নাইকিয়া হয় সবলোকে ভূঞাসকলক বোচৰাই একো ভূঞা তাক লাগি হ্ৰাস নকৰে দেখি হ'ব লোকে আৰু চিয়া চলি গৈলা শংকৰৰ আগে গৈয়ে উপসন্ন ভইলা এই বিষয়টো অৰ্থাৎ বানপানীৰ বিষয়টো সকলোৱে ভূঞাসকলক জনাই বা গোচৰ দিয়ে কমাই সমাধানৰ উপায় বিচাৰি গোচৰ দিয়ে ভূঞাসকলে দেখা পায় ভয় খালে আৰু একো উপায় বিচাৰি নাপাই তেওঁলোক তাৰ পৰা আঁতৰি যায় অৱশেষত তেওঁলোকে শংকৰদেৱৰ কাষ চাপিল পনামুহো মাথে তুলি ভূঞাক প্ৰধান কেনমতে বান্ধা যায় তেম্বুনিজান শংকৰে বোলয় সবে লোক যায়ো ঘৰে হৰিশৰণ নামে দুত পাঞ্চিলাপকয় সকলো ৰাইচাহি শংকৰদেৱক সেৱা জনায় গোচৰ তৰিলে গোসর দিলে বানপানীর তাণ্ডবর কথা কলে টেম্বুয়ানির বহানি ফুতে খেতি লগতে ঘরচিয়া জীব জন্তু উটয় নিয়াৰ নিয়ার কথা হে গুরুদেব কেনকোনো টেম্বুয়ানি জামক পৰা যাব তার কিবাটা উপায় করে আমাক বচাও তেতিয়া শংকৰদেৱে সকলোকে ঘৰা ঘৰি যাবলৈ দি তাৰ এটা উপায় চিন্তিলে আৰু এজন হৰিশৰণ নামেৰে এজন চতু প্ৰচাৰকক মাতি পঠালে ভূঞাগন জান দিয়া আনিও মতাই আশোকো সমস্তে জান বান্ধি বে ওলায় শংকৰৰ আজ্ঞা সবে দেশত জনাইলা সবে ভূঞা গণ জানা বান্ধিব কইলা চতুৰ হৰিচৰণক পঠিয়াই ভূঞাসকলক প্ৰেমবুৱী যান বন্ধাবৰ বাবে মতাই পঠায় গুৰুৰ আদেশ অনুসৰি তেওঁ গোটেই অঞ্চলৰ সকলো ভূঞাক কথাটো জনাই দিলে শংকৰদেৱৰ মুখত যান বন্ধাৰ কথা শুনি ভূঞাসকল দলে বলে ওলাই আহিল সমস্তে ভূঞাজত লোক আছে মানে দুট পঠাই সবাকো আনিলা টেতিকখনে আহিলা কটাক সবে সাংগী কোৰ লৈ টেম্বু আনিজানৰ সমীপত পাইলাগৈ হৰিচৰণৰ দ্বাৰা সকলো ভূঞাক জনাই দিয়া সকলোৱে কোৰ পাচি লৈ টেম্বুৱী জান বান্ধিবৰ কাৰণে জানৰ পাৰ পালেহি তাহাৰ নিকট হবে কটক ৰহিলংকৰ পিয়া পাৰি বসি পাক দিল আন ভূঞাগে আছে বসী বেৰী একোজন লোকক নাখিলা দুটে এৰি এজনকো বাপ নিদিয়াকৈ হৰিশৰণে সকলোকে মাতি অনালে আনিলে সকলোৱে আহি টেম্বনি জানৰ পাৰত ভোকত পাৰি বহিল বৰপিয়াত শংকৰদেৱ বহিল আৰু তেখেতক আৱৰি অৰ্থাৎ চাৰিওফালে ভূঞাসকলকে কৰি সকলো আহি উপস্থিত হ'ল সমস্ত ভূঞাৰ লোক ভৈলাই কথাই চাঞ্চন কোঠাৰ চাঙি সভাকাই বাৰ ভূঞা সমে দেৱ শংকৰে আলচী বায়ু ফালি কাটিবাকো কাঠ দিলা বাচি কোৰ চাঙি পাচি লৈ সকলো একত্ৰিত হৈ টেম্বনি বান্ধ বনাৰ বাবে প্ৰস্তুত হ'ল বাঁহ কাঠবোৰ থলীয়াকৈ কাটিবলৈ দিয়া হ'ল যাতে গোচ পতিব পাৰে কিন্তু কেনেদৰে জান বান্ধিব পৰা যাব তাক লৈ শংকৰদেৱে বাৰ ভূঞাসকলৰ লগত আলোচনা কৰিবলৈ ধৰিলে বৰ বৰ বৃক্ষক কোঠাৰ ধৰি ফালে চৌটি চাঞ্চিবা তাক বিন্ধি তৎকালে খুটা খাটি তাহাৰক অলিত জোখা লয় সেইবিলাক তৰ যত বিপ আশিছই সেই সময়ত যিমান বিপ বৈষ্ণৱ আহিছিল সকলোৰে হতুৱাই ডাঙৰ ডাঙৰ গছবোৰ কোঠাৰেৰে কটাইছিল কিছুসংখ্যকৰ দ্বাৰা এইবোৰ বান্ধিবৰ বাবে চতীশ আছিল তৎকালে প্ৰস্তুত কৰা হৈছিল আৰু খুটাৰ জোখ লৈ জোখমতে কটোৱাৰ ব্যৱস্থা কৰা হ'ল কপিলিৰ হন্তে চাম ধৰা সীমা কৰি ভূঞাসকলৰ দুধগণে নিয়ে আপ ধৰি শিংগৰীৰ হস্তে উত্তৰৰ সীমাবাৰী ভূঞাসকলৰ লোকজত আনিলা হী ভূঞাসকলৰ নিৰ্দেশত কপিলিৰ পৰা চামধৰালৈকে সীমা জুখি উত্তৰত শিঙৰী পৰ্যন্ত সীমা উলিয়াই কৰ্মৰত কৰ্মৰত লোকসকলে বান বান্ধিবৰ বাবে প্ৰস্তুত কৰি তুলিলে হাজাৰ দশেক লোক তৈতে আনিলা ব্ৰাহ্মণগণ দুটোক পঠায় শংকৰে বুলন্ত আৰ চাহিব নালাগে মাটি কাটি চাংগী ভৰি বুন্দা দেউ কাগে টেম্বনী পাৰত হাজাৰ হাজাৰ লোকৰ সমাগম হ'ল সকলোৱে জান বন্ধাৰ কাম চাবলৈ আহিল ব্ৰাহ্মণসকলকো প্ৰচাৰকৰ প্ৰচাৰকৰ হতুৱাই মতাই অনা হ'ল আৰু অৱশেষত শংকৰদেৱে নিৰ্দেশ দিলে বোলে আৰু বাট চাই নাথাকিব মাটি কাটি চাঙত ভৰাই ভেটা দিব লাগে তাৰ আগতে কাঠৰ কুণ্ডাৰে বুজ পুতি দিয়া হওক মাধৱদেৱ পুৰুষে নামঘোষাত লিখিছে হে প্ৰভু ভগৱন্ত ইটো সংসাৰজ আছে পাপি তাৰ মই সীমা চৰণে থাপিও মোক অতীত পাব ন নিজ দেখাইও ক নামৰ মহিমা এই সংসাৰত আৰু মোতকৈ মহাপী নাই অতীত পাৱন তোমাৰ নিজৰ নামৰ মহাত্ম দেখাই তোমাৰ চৰণৰ তলত মোক ঠাই দিয়া অৰ্থাৎ সংসাৰত যিমান মহাপী আছে নামৰ প্ৰভাৱত ঈশ্বৰৰ চৰণ ঈশ্বৰৰ চৰণৰ তলত ঠাই পায় ময়ো মহাপী ঈশ্বৰৰ নাম লৈছোঁ মই মহামতী একোকে নাজানো তথাপিও মই সেই ঈশ্বৰৰ অৱতাৰী অংশ শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে ক'বলৈ ওলাইছোঁ ভগৱানে মোক